হৈছে মমতা বেনাৰ্জী গুৰুতৰভাৱে আহত হৈছে যিমানটো সম্ভৱ মুৰাটত এখন ফটোগ্ৰাফছো আছে মই দেখুৱাব নোৱাৰিম কিন্তু তেওঁ নিজৰ ঘৰৰ চৌহদতে আঘাত প্ৰাপ্ত হৈছে ফটোখনত দেখাত এনেকুৱা লাগিছে যে তেওঁৰ আঘাত যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ ফটোখনত মই তেজ নিগৰি অহা কপালৰ পৰা দেখিছোঁ কপালত তেখেতে আঘাত পাইছে আৰু তৎক্ষণাত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে তৃণমূল কংগ্ৰেছে এই বিষয়টো জনাইছে আৰু তেওঁ ঘৰৰ চৌহদত খোজকাঢ়ি আছিল তেওঁক কৈছে ছুপাৰ স্পেচিয়েলিটি হস্পিটেল এছ এছ কে এম হস্পিটেল কলকাতা তাত মূৰত আঘাত পোৱাৰ কাৰণে তেওঁ ভৰ্তি কৰোৱা হৈছে আৰু যিমানদূৰ সম্ভৱ হয় এখন ফটো আছে আৰু কপালত ঠিক দেখিবলৈ পোৱা গৈছে যে এটা আঘাত আছে আৰু তাৰ পৰা নাকেৰে মুখৰ পৰ্যন্ত তেওঁৰ তেজ নিগৰি অহা দেখিবলৈ পোৱা গৈছে ফটোগ্ৰাফখনত অৱশ্যে ফটোগ্ৰাফছ আমি সম্পাদনা কৰিব লাগিব কিয়নো আমি দেখুৱাব নোৱাৰোঁ কিন্তু তেওঁ তৃণমূল কংগ্ৰেছে টুইট কৰিছে বিষয়টো হৈছে তেখেত মমতা বেনাৰ্জী ডাঙৰীয়ানী বৰ্ধমানৰ পৰা উভতি আহি আছিল আৰু পথ দুৰ্ঘটনাৰ কথা কোৱা হৈছে কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই ঘৰৰ চৌহদত নে পথ দুৰ্ঘটনা কিন্তু মূৰত আঘাত পাইছে আমি হয়তো ফটোগ্ৰাফছখন আমি আঁতৰাই দিব লাগিব মই অনুৰোধ কৰিম ফটোগ্ৰাফছখন আঁতৰাই দিবৰ কাৰণে আমাৰ বিধিসন্মত ব্যৱস্থাৰ কাৰণে কিন্তু আঘাতপ্ৰাপ্ত হৈছে আঘাত দুটা কথা এতিয়ালৈকে ওলাইছে বৰ্ধমানৰ পৰা আহি থাকোঁতে গাড়ী দুৰ্ঘটনাৰ খবৰ এটা ওলাইছে আৰু দ্বিতীয় খবৰটো ওলাইছে যে তেওঁ ঘৰৰ চৌহদত খোজকাঢ়ি আছিল আৰু তেনেকুৱাতে পৰিলে আৰু পৰি আঘাতপ্ৰাপ্ত হৈছে তেওঁ অচেতন নে তেওঁ চেতনা আছে এই কথা ধৰিব পৰা হোৱা নাই কেতিয়াও এতিয়াও স্পষ্ট কৰা নাই তৃণমূল কংগ্ৰেছে স্পষ্টীকৰণ দিছে ঘৰৰ চৌহদৰ ভিতৰত খোজকাঢ়ি থকা অৱস্থাত আঘাতপ্ৰাপ্ত হৈছে আৰু এছ এছ কে এম হস্পিটেলত চিকিৎসা কৰোৱা হৈছে কালিঘাট যি তেওঁৰ ঘৰৰ কালিঘাটৰ বাসভৱনৰ চৌহদত খোজকাঢ়ি থাকোঁতে এই ঘটনা সংঘটিত হৈছে দিলীপ চন্দ্ৰ নাগৰী এই নিশ্চয় নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এইটো এটা দুখজনক ঘটনা আমি তেখেতৰ আৰোগ্য কামনা কৰিছোঁ আৰু নিশ্চয় তেখেতে